শৰৎকাল আহে, শেৱালি ফুলে, নিয়ৰৰ মুকুতামণি গছে বনে পৰে, দুবৰিত জিলিকি থাকে মুকুতামণিৰ হৈ। তেনে এটা প্ৰাকৃতিক পৰিৱেশৰ মাজতে মই ভাবিলোঁ যে শৰৎ ৰাতি ৰাতি শেৱালি ফুলৰ সৈতে কথা পাতিবলৈ আহে। তেনেকুৱা এটা ভাৱ, কল্পনা আৰু অনুভূতিৰে উপলব্ধি কৰাৰ পিছত মই এটা কবিতা লিখি উলিয়ালোঁ, যি প্ৰকৃতিৰ লগত জড়িত। কবিতাটোৰ নাম দিলোঁ কথাবোৰ সঁচা নেকি। মই প্ৰিয়বৰ কোঁৱৰ মোৰ এই কবিতাটো এতিয়া আবৃত্তি কৰিবলৈ লৈছোঁ। কথাবোৰ সঁচা নেকি, সঁচা নেকি, ক'ব পাৰা নেকি, ইয়ালৈ গোপনে গোপনে বোলে শৰৎ আহে, শেৱালিও বুজা নাই, সেই যে বৰষা ৰাণীৰ জীয়েক নাচনি আকৌ। নিশা হেনো শেৱালি ফুলে, সেউতা ফালি সাজি কাচি ওলাই আহে, তাই বোলে কহুৱা ফুলৰ বুকুচাত উঠি শৰতক সাৱটি ধৰে, হেল্ল' হে চৌ খেলে। মানে সঁচা, শৰৎ আহে, শেৱালিও হয় জানো। মাজে মাজে নখেৰে চুই চায়, জিকাৰ খায়, নিয়ৰত তিতে গোটেই ৰাতি, স্পৰ্শত লাজত লাজুকী বন তাই, জোনে হাঁহে। কি যে পায়, পাত কাপোৰেও নোৱাৰে লুকুৱাব তাই ফৰিং ফুটা দেহাতী। শৰতো নহয় কম দুষ্ট, চুপতি মাৰি মাৰি ৰেণুহনা মুখ লৈ তাইক ফুচুলাই, অহাবেলিত তোমাক দেই সোণজনী। ফূৰ্তি ফূৰ্তি দুমাহ পাৰ হয়, ভাগৰুৱা দেহা, এঘুমুটি মাৰি লওঁ আহা শেৱালি। সাৰ পাই পোহৰ পোহৰ মোৰ সময় হ'ল, সি ক'লে সৌৱা হেমন্ত নঙলা মুখত, যাওঁ দেই পিছ দুৱাৰে সি ওলাই গ'ল। সি হ'ল হেনো মুক্ত, ধেত তেৰি নহয়ো মুক্তহে, শুকুলা ডাৱৰ হৈ সি থাকিব চাই, আকাশে দেখিলে বগলী পাখি তলেদি, শেষত শৰৎ হেৰাল। শেৱালিৰ উচুপনি টুপ টুপ টুপ, পুৱা হ'ল শেষ হ'ল, সাক্ষী ৰ'ল মাথো তল সৰা অলেখ ফুল।